নমস্কার বন্ধু বান্ধবী সকলে, এই মুহূর্তত আপনালোকক দিবলৈ লৈছো এটা বিগ ব্রেকিং নিউজ। আটাইতকৈ ডাঙৰ খবৰ হ'ব সেই সকল শিক্ষকৰ বাবে যি সকল কৰ্মৰত ঠিকাভিত্তিক শিক্ষক হয়, তেওঁলোকে অহাকালি দিনটোত এটা বিশেষ পদক্ষেপ গ্রহণ কৰিছে। আপোনালোকে দেখিছে 24/3/2022 তাৰিখত তেখেতসকলে কাহিলিপাৰাস্থিত সর্বশিক্ষা মিশন কাৰ্যালয় ঘেৰাও কৰিব আৰু ঘেৰাও কাৰ্যসূচী তেওঁলোকে হাতত লৈছে আৰু সেই কাৰ্যসূচীত কিছুমান নীতি নিয়ম বান্ধি দিয়া হৈছে। এই নীতি নিয়ম খিনি মই আপোনালোকক জনাব বিচাৰিছোঁ যে প্ৰথমতে দিছে শিক্ষাগুৰুসকলে নিজৰ নিজৰ খণ্ড সমিতি আৰু জিলা সমিতিৰ নেতৃত্বৰ সৈতেহে পৰিপাটিকৈ শাৰী পাতি থিয় হ'ব। শিক্ষাগুৰুসকলে কাহিলিপাৰা পোৱাৰ পাছতে সৰ্বশিক্ষা গেটৰ সন্মুখেৰে ভগাগড়ত উঠি যোৱা পথ যোৱাৰ ফুটপাথত অৱস্থান লৈ শাৰী পাতিব। যিহেতু উক্ত ঠাইখিনি যথেষ্ট ঠেক, গতিকে কোনো কাৰণত কোনেও পথ মূল পথটো যাতে বন্ধ নকৰে, ইয়াৰ বাবে দায়িত্বত থকা জিলাসমূহে যিদৰে নিৰ্দেশনা দিয়ে তেনেকৈ সন্মুখৰ ফুটপাথত থিয় দিব। নিয়ম ভংগকাৰী শিক্ষকৰ দায়িত্ব সংগঠনে গ্ৰহণ নকৰে। সকলোৱে শিক্ষক সুলভ ব্যৱহাৰ বজাই ৰাখিব তথা কোনো কাৰণতে স্থায়ী জনসাধাৰণৰ সৈতে অপ্ৰীতিকৰ পৰিস্থিতি পৰিৱেশ নকৰিব। কোনেও তেনে কৰিলে তৎক্ষণাত অন্যসকলে জিলাৰ নেতৃত্বক অৱগত কৰাব। যিহেতু কাৰ্যসূচীত যথেষ্ট শিক্ষাগুৰু উপস্থিত থাকিব, গতিকে সন্মুখৰ ফালে কেন্দ্ৰীয় নেতৃত্বৰ বিভাগৰ সৈতে কি আলোচনা কৰিছে সেয়া শুনিবলৈ সক্ষম নহ'ব পাৰে। গতিকে ইয়াৰ বাবে কোনেও আপত্তি দৰ্শাই অথবা একো গমেই নাপালোঁ ধৰণৰ চিন্তাধাৰা মনলৈ নানিব। এনেকৈ কেইবাটাও তেওঁলোকে নীতি নিয়ম বান্ধি দিছে। আপোনালোকে এই চালে ভিডিঅ'টোত পঢ়িব পাৰিব, কথাখিনি স্ক্ৰীনশ্বট লৈ ল'ব আপোনালোকে। আৰু তাৰপিছতে ইয়াত দুখন জাননী ইয়াতে শ্বেয়াৰ কৰিছে। জাননীকেইখন আপোনালোকে দেখিছে যে গুৰুসকল নমস্কাৰ গ্ৰহণ কৰিব, যিহেতু 22 মাৰ্চৰ ভিতৰত বিভাগে কোনো ধৰণৰ ধনাত্মক সঁহাৰি নিদিলে। গতিকে কাইলৈ 24/3/2022 কাহিলিপাৰাস্থিত সৰ্বশিক্ষা মিশন সঞ্চালকালয় কাৰ্যালয় ঘেৰাও কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব। আৰু ইয়াতেও এই চিঠি দুখনত নীতি নিয়মসমূহ সুন্দৰভাৱে দিয়া আছে। আপোনালোকে চিঠি দুখন মই আপোনালোকক ইয়াতে দি দিম, আপোনালোকে স্ক্ৰীনশ্বট মাৰি লৈ ল'ব পাৰিব। নিশ্চয় আপোনালোকে এই গুৰুত্বপূৰ্ণ খবৰটো পালে আৰু অহাকালি দিনটোত তেখেতসকলে যি কাৰ্যালয় ঘেৰাও কাৰ্যসূচী হাতত লৈছে আৰু সকলো শিক্ষকৰে উপস্থিতি তেখেতসকলে কামনা কৰিছে। আশা কৰোঁ কৰ্মৰত ঠিকাভিত্তিক শিক্ষকসকলে নিশ্চয় এই সৰ্বশিক্ষা কাৰ্যালয়লৈ তেওঁলোকে যাব আৰু সকলোৱে সমবেত হৈ তেওঁলোকৰ যি কাৰ্যালয় ঘেৰাও কাৰ্যসূচী ৰূপায়ণ হাতত লৈছে সেইখিনি সফলভাৱে কৰিব। আৰু ময়ো আশা কৰিলোঁ যাতে তেখেতসকলে নীতি নিয়মৰ মাজেৰে বা কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিৱেশ সৃষ্টি নোহোৱাকৈ সুন্দৰভাৱে এই কাৰ্যালয় ঘেৰাও কাৰ্যসূচীটো ৰূপায়ণ কৰিব পাৰে। যিহেতুকে আপোনালোকে মনত ৰখা উচিত, আপোনালোক সকলোৱে শিক্ষকে শিক্ষকৰ মৰ্যাদাটো অক্ষুণ্ণ ৰাখি যাতে আপোনালোকে এই কাৰ্যসূচীটো হাতত লয় বা আপোনালোকে সফলতা ৰূপ দিয়ে কালি দিনটোৰ বাবে, এয়া মই আপোনালোকৰ ওচৰত অনুৰোধ জনালোঁ। বাকী সকলো প্ৰাৰ্থীসকলে নিশ্চয় গম পাইছে আৰু কালিৰ দিনটোত সকলোৱে নিশ্চয় সমবেত হ'ব। আৰু দেখা যাওক কালিৰ দিনটোৰ পিছত কি পদক্ষেপ লোৱা হয় বা চৰকাৰে কি ধৰণৰ এই শিক্ষকসকলৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰে। যিহেতুকে শিক্ষামন্ত্ৰী মহোদয়েও জনাইছিল তেওঁলোকক লগ কৰি কিবা ব্যৱস্থা ল'ব বুলি, কিন্তু তেওঁলোকক কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰাৰ যিহেতুকে ৰাস্তা তেওঁলোকে দেখা পোৱা নাই বা তেওঁলোকক মাতি কোনো ধৰণৰ এটা সুমীমাংসা কৰা নাই, সুব্যৱস্থা কৰা নাই, যাৰ বাবে এই কাৰ্যসূচীটো লোৱাৰ বাবে তেওঁলোকে আগবাঢ়িছে। ঠিক আছে বন্ধুসকল, আপোনালোকে এই খবৰটো পালে নিশ্চয় অহাকালিৰ দিনটোত আপোনালোকে নিশ্চয় এই কাৰ্যসূচীটো সফলতাৰে ৰূপায়ণ কৰিব। ইয়াৰ লগতে আৰু এটা অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ আপোনালোকক জনাব বিচাৰিছোঁ যে পৰৱৰ্তী যি 1,00,000 চাকৰিৰ টাৰ্গেট অসম চৰকাৰে লৈছিলে, সেই 1,00,000 চাকৰিৰ ভিতৰত অসম কেবিনেটে কিছুমান সিদ্ধান্ত গ্ৰহণ কৰিছে। আজি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে তেখেতে এই কথাখিনি শ্বেয়াৰ কৰিছিল আপোনালোকক, তাৰে কিছু অংশ মই আপোনালোকক জনাব বিচাৰিছোঁ। ইয়াতে তেওঁলোকে কেবিনেটত বৈঠক লৈ তেওঁলোকে গুৰুত্বপূৰ্ণ কিছুমান সিদ্ধান্ত গ্ৰহণ কৰা বুলি দেখুৱাইছে। ইয়াৰে মই কিছু অংশ আপোনালোকক জনাব বিচাৰিছোঁ। নিযুক্তি সম্পৰ্কীয় আৰু সহজ খাদ্য নিযুক্তি প্ৰক্ৰিয়া বুলি দিছে। তৃতীয় শ্ৰেণী আৰু চতুৰ্থ শ্ৰেণী আইন 2021ত অনুৰূপ পদৰ বাবে অসম প্ৰত্যক্ষ নিযুক্তি আয়োগৰ দ্বাৰা 10
মাহৰ উপধাৰা চাৰি সংশোধনৰ বাবে এখন বিধেয়ক ৰখাৰ প্ৰস্তাৱত অনুমোদন। অসম তৃতীয় শ্ৰেণী আৰু চতুৰ্থ শ্ৰেণীৰ অনুৰূপ পদৰ বাবে প্ৰত্যক্ষ নিযুক্তি নিয়ম 2022ৰ নিয়ম 9(1)(4)ৰ নিয়ম 9(2) সংশোধনত অনুমোদন। তৃতীয় শ্ৰেণী আৰু চতুৰ্থ শ্ৰেণী পদৰ বাবে নিযুক্তি আয়োগৰ খালী পদৰ বিৱৰণ, সংৰক্ষণ, অৰ্হতা, বয়সৰ সীমা, পে' বেণ্ড আৰু গ্ৰেড সম্পৰ্কিত তথ্য মূল্যাংকন কৰাৰ প্ৰয়োজন নহ'ব। মূল্যাংকনৰ দায়িত্ব কৰ্তৃপক্ষ আৰু সংশ্লিষ্ট প্ৰশাসনিক বিভাগৰ ওপৰত থাকিব। এই ব্যৱস্থাই সময়সীমাৰ ভিতৰত নিৰৱিচ্ছিন্ন নিযুক্তিৰ প্ৰক্ৰিয়াটো অধিক সবল কৰিব বুলি জনাইছে। তেওঁলোকে যি পৰীক্ষাৰ বাবে মূল্যাংকন কৰিব আৰু এই মূল্যাংকনৰ দায়িত্বটো কৰ্তৃপক্ষ আৰু সহ সংশ্লিষ্ট প্ৰশাসনিক বিভাগৰ ওপৰত এৰি দিছে। তেওঁলোকে এই মূল্যাংকনৰ জৰিয়তে এই নিযুক্তি প্ৰক্ৰিয়াসমূহ কৰা হ'ব। ফৰগেট আৰু থাৰ্ড গ্ৰেড যি নিযুক্তি দিবলগীয়া আছে আৰু ইয়াতে পৰিত্যক্ত আইন বাতিল এই বিভিন্ন সিদ্ধান্ত গ্ৰহণ কৰিছিল। তাৰ ভিতৰত নিযুক্তি সম্পৰ্কীয় কথাখিনি জনালোঁ আৰু হিন্দুস্তান পেপাৰ কৰ্পৰেশ্যন লিমিটেডৰ সম্পত্তি নিলাম, এনিমেট কৰিডৰ, পৰিত্যক্ত আইন বাতিল, এনেকৈ বিভিন্ন সিদ্ধান্ত গ্ৰহণ কৰা দেখা গৈছিল।